হেল্ল' ষ্টুডেণ্টছ, তোমালোকে মোক প্ৰায় কমেণ্ট কৰি আছিলা যে তোমালোকক এইচ এছ ছেকেণ্ড ইয়াৰৰ অৰ্থাৎ ক্লাছ টুৱেলভৰ এডুকেশ্যন ছাবজেক্টটোৰ সপ্তমটি অধ্যায়ৰ পৰা অৰ্থাৎ পৰিসংখ্যা বিজ্ঞানৰ পৰা তোমালোকৰ পৰীক্ষাত আহিবলগীয়া কমন ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰ লাগে। গতিকে তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে এই সপ্তমটি অধ্যায়ৰ পৰা হ'বলগীয়া 1 আৰু 2 মাৰ্কছৰ কুৱেশ্যনৰ লগতে 6 মাৰ্কৰ মেথছৰ থিয়ৰী টাইপ প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ। গতিকে চিন্তা কৰিবলগীয়া অলপো বিষয় নাই, তোমালোকে একদম শেষলৈকে ভিডিঅ'টো চাই যোৱা আৰু সকলো প্ৰশ্নৰ উত্তৰ চাই চাই ধুনীয়াকৈ লিখি ল'বা। মই তোমালোকৰ মেথছৰ থিয়ৰী টাইপ প্ৰশ্ন 1 মাৰ্কছৰ 2 মাৰ্কছৰ কেনেদৰে পৰীক্ষাত আহি গৈছে, কেন্দ্ৰীয় প্ৰৱণতাৰ জোখ 3টা কি কি, গাণিতিক গড়, মধ্যমা, বহুলক সকলোখিনি আছে, চিন্তা কৰিবলগা বিষয় নাই। 1 মাৰ্কছৰ শ্বৰ্ট কুৱেশ্যন যিবোৰ পৰীক্ষাত আহি যোৱা সকলোখিনি আছে, ঠিক আছে? গতিকে চিন্তা কৰিবলগা বিষয় নাই। এতিয়া মই প্ৰথমতে ছিলেবাছখনলৈ আহিছোঁ, ছিলেবাছখন দেখুৱাই দিওঁ। চোৱা, এইখন হৈছে তোমালোকৰ মূল ছিলেবাছ, তোমালোকে দেখিব পাৰিছা, এইখন তোমালোকৰ মূল ইম্পৰ্টেণ্ট এইচ এছ ছেকেণ্ড ইয়াৰৰ এডুকেশ্যনৰ ছিলেবাছ, ঠিক আছে? গতিকে মই ইতিমধ্যে তোমালোকক এই গোটেই ছিলেবাছ, তোমালোকৰ গোটেই কিতাপখনৰ ওপৰত ভিডিঅ' বনাইছোঁ, লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম। তাৰ পৰা চাই চাই গোটেই কিতাপখনৰ পৰা পৰীক্ষাত আহিবলগীয়া ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ চাই চাই লিখি ল'বা। আজি আমি আলোচনা কৰিম সপ্তমটি অধ্যায়, কিয়নো তোমালোকে মোক কমেণ্ট কৰিছিলা যে তোমালোকক এই সপ্তমটি অধ্যায়ৰ পৰা হ'বলগীয়া এক্সট্ৰাকৈ এটা নতুন ভিডিঅ' লাগে। গতিকে তোমালোকৰ বাবে আজি মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ য'ত আমি ইয়াৰে পৰা হ'বলগীয়া মেথছৰ থিয়ৰী টাইপ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম, ঠিক আছে? গতিকে চিন্তা কৰিবলগীয়া বিষয় নাই, তোমালোকে কেৱল লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থৈ দিবা যাতে পৰৱৰ্তী ভিডিঅ'বোৰ পাই থাকিব পৰা। ইয়াৰ পিছত মই ইকনমিক্সৰ দিব লগা আছে, এডভান্স এছামিছৰ দিব লগা আছে, ইংলিছৰ দিব লগা আছে, গতিকে ছাবস্ক্ৰাইব কৰি থৈ দিবা আৰু সকলোকে শ্বেয়াৰ কৰি দিবা দেই। তোমালোকলৈ বিশেষ অনুৰোধ থাকিল, সকলোকে শ্বেয়াৰ কৰি দিবা, তোমালোকে কৰা কমেণ্ট অনুসৰি মই ভিডিঅ'বোৰ লৈ আহি থাকিম। গতিকে সকলোকে শ্বেয়াৰ কৰি দিবা, তোমালোকৰ ফ্ৰেণ্ডছলৈ সকলোকে শ্বেয়াৰ কৰি দিবা, ঠিক আছে? গতিকে চিন্তা কৰিবলগা বিষয় নাই, ইয়াৰে পৰা হ'বলগীয়া সকলো প্ৰশ্নৰ উত্তৰ মেথছৰ থিয়ৰী টাইপ আলোচনা কৰিম। গতিকে দেৰি নকৰি এতিয়া আমি গৈ আছোঁ লেচনলৈ, মূল পাঠলৈ আহিছোঁ। চোৱা, শিক্ষা বিজ্ঞানত পৰিসংখ্যা বা পৰিসংখ্যা বিজ্ঞান, ঠিক আছে, এডুকেশ্যনেল ষ্টেটিষ্টিক্স। চোৱা, এতিয়া আমি আহিছোঁ ইয়াৰে প্ৰথম প্ৰশ্ন, মূল প্ৰশ্ন মনত ৰাখিবা, এইটো তোমালোকৰ 1 মাৰ্কছৰ প্ৰশ্ন দি দিব পাৰে যে কেন্দ্ৰীয় প্ৰৱণতা জোখ কেইটা আৰু কি কি, ক'বা 3টা, ঠিক আছে? তোমালোকৰ সেই 3টা জোখ হৈছে গাণিতিক গড়, তাৰপিছত মধ্যমা আৰু বহুলক, ঠিক আছে? মনত ৰাখিবা, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, 1 মাৰ্কছৰ কুৱেশ্যন হিচাপে দি দিব পাৰে। এতিয়া আমি আহিছোঁ 2013 চনত আহি যোৱা প্ৰশ্ন, কেন্দ্ৰীয় প্ৰৱণতাৰ কোনটো জোখ ৰাশিসমূহৰ চৰম মানৰ দ্বাৰা অধিক প্ৰভাৱিত হয়, মনত ৰাখিবা গড়, ঠিক আছে, গড়। এতিয়া আমি আহিছোঁ নেক্সট কুৱেশ্যন, যে কেন্দ্ৰীয় প্ৰৱণতাৰ স্থানসূচক জোখটো কি, মধ্যমা। 2015 চনত আহিছে, কেন্দ্ৰীয় প্ৰৱণতাৰ স্থানসূচক জোখটো হৈছে মধ্যমা। তাৰপিছত অনুমিত গড় পদ্ধতিৰে গড় নিৰ্ণয় কৰা সূত্ৰটো লিখা। কেতিয়াবা তোমালোকক পৰীক্ষাত এটা কথা কৈ দিওঁ, দৰকাৰী প্ৰশ্ন যে তোমালোকক দি দিব পাৰে যে চমু পদ্ধতিৰে গড় নিৰ্ণয় কৰা সূত্ৰটো লিখা, এনচাৰ একে হ'ব, ঠিক আছে? চমু পদ্ধতিৰে বা অনুমিত গড় পদ্ধতিৰে এনচাৰ একে হ'ব, মনত ৰাখিবা। এ এম প্লাছ ছামেশ্যন বা ছিগমা এফ এক্স ডেচ বাই এন ইনটু আই বা এইচ, ঠিক আছে, মনত ৰাখিবা, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। এতিয়া আমি আহিছোঁ ইয়াৰে 2 মাৰ্কছৰ কুৱেশ্যন, বহুভুজ আৰু আয়ত ক্ষেত্ৰৰ মাজৰ পাৰ্থক্য 2টা, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। এইটো তোমালোকৰ যদিও 12 আৰু 14 আহিছে, তোমালোকৰ 17তো আহি গৈছে, গতিকে এইটো আহে, আহিবলগীয়া প্ৰশ্ন, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। কেতিয়াবা এটা দিয়ে বা কেতিয়াবা 2টা দিয়ে আৰু কম্পালচৰি, যে বহুভুজ আৰু আয়ত ক্ষেত্ৰৰ মাজৰ পাৰ্থক্যটো চাবাই তোমালোকে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় দে। ইয়াৰ পিছত তোমালোকে গড়ৰ 2টা সুবিধা আৰু মধ্যমা 2টা সুবিধা চাই ল'বা, যে গড়, ঠিক আছে, গড়ৰ অৰ্থ তথা সংজ্ঞা বুজাবলৈ অতি সহজ, গড় হ'ল সৰ্বাধিক ব্যৱহাৰ হোৱা কেন্দ্ৰীয় প্ৰৱণতা, মনত ৰাখিবা দেই, গড়ৰ সুবিধা আৰু মধ্যমাৰ সুবিধা, যিকোনো 2টাৰ পৰা তোমালোকৰ এটা এটা সুবিধা হ'ব পাৰে 2 নম্বৰৰ, ঠিক আছে, যে গড়ৰ আৰু মধ্যমাৰ এটা এটাকৈ সুবিধা লিখা, গতিকে এটা এটাকৈ লিখি দিবা, গতিকে এইটো ইম্পৰ্টেণ্ট হ'ব, একদম ভালদৰে চাবা। ইয়াৰ পিছত আমি আহিছোঁ যে শিক্ষা, ঠিক আছে, পৰিসংখ্যা বিজ্ঞান, বিজ্ঞানৰ 2টা ব্যৱহাৰ লিখা, অৰ্থাৎ শিক্ষাৰ ক্ষেত্ৰত পৰিসংখ্যা বিজ্ঞানৰ 2টা ব্যৱহাৰ, মনত ৰাখিব, ব্যৱহাৰ, বা এনেকৈ আহিব পাৰে যে শিক্ষা বিজ্ঞানৰ বা পৰিসংখ্যা বিজ্ঞানত শিক্ষাৰ তাৎপৰ্য, যি নহওক যদি পৰিসংখ্যা বিজ্ঞানৰ শৈক্ষিক তাৎপৰ্য আহে, তোমালোকে এনচাৰ এইটোৱেই লিখিবা, শিক্ষাৰ ক্ষেত্ৰত জড়িত পৰিসংখ্যা বিজ্ঞানৰ যি প্ৰশ্ন নহওক কিয়, একদম প্লেনিঙত যাবা, ধুনীয়াকৈ লিখিবা যাতে মাৰ্কছ কেনেকৈ কেৰি কৰিব পাৰি, ঠিক আছে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, প্লেনিং লাগে, একদম চিন্তা নকৰিবা, তোমালোকে ভিডিঅ'টো শেষলৈকে চাই যোৱা, আৰু ইম্পৰ্টেণ্ট প্ৰশ্ন আছে, মই এইটো বুজাই দিম, মেথছৰবোৰো বুজাই দিম, চিন্তা নকৰিবা। ইয়াৰ পিছত মধ্যমাও আছে, চোৱা এই কেনেকৈ ওলাব লাগে গোটেইখিনি বুজাই দিম, চিন্তা নকৰিবা। গতিকে এতিয়া ফাৰ্ষ্ট মই এইটো বুজাই দি আছোঁ, ৰ'বা অকণমান। এতিয়া আমি পঢ়ি আছোঁ যে শিক্ষা পৰিসংখ্যা বিজ্ঞানৰ 2টা ব্যৱহাৰ, চোৱা,
শিক্ষা পৰিসংখ্যা বিজ্ঞানৰ ব্যৱহাৰ বুলি ক'লে মানে শিক্ষা মানে শিক্ষাৰ ক্ষেত্ৰত শিক্ষাৰ্থীসকলৰ শৈক্ষিক কৃতিত্ব পৰিমাপন কৰাৰ ক্ষেত্ৰত সহায় কৰা হয়। উচ্চ পৰ্যায়ৰ শিক্ষা গৱেষণাৰ ক্ষেত্ৰত পৰিসংখ্যা বিজ্ঞানৰ পদ্ধতিসমূহ গৱেষকসকলৰ বাবে অপৰিহাৰ্য হয়। গতিকে এই দুটা ব্যৱহাৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয়, চাই ল'বা। তাৰপিছত বাৰম্বাৰতা কি? বাৰম্বাৰতা হৈছে অবিন্যস্ত সংখ্যাবোৰক শৃংখলাবদ্ধভাৱে সজোৱাটোকে বাৰম্বাৰতা বিভাজন বুলি কোৱা হয়। একোটা নিৰ্দিষ্ট বাৰম্বাৰতা বিভাজনৰ বাবে সকলো শ্ৰেণীৰ ব্যৱধান সমান হোৱা উচিত। ঠিক আছে, সংগ্ৰহ কৰা তথ্যসমূহ সুশৃংখল কৰাৰ বাবে বাৰম্বাৰতা বিভাজন হৈছে অতি সুবিধাজনক প্ৰক্ৰিয়া। অৰ্থাৎ মানে কি কৰা হয়, মানে অবিন্যস্ত সংখ্যাবোৰক মানে কি কৰে, শৃংখলাবদ্ধভাৱে পৰিপাটিকৈ প্ৰণালীবদ্ধভাৱে সজোৱা হয় বাৰম্বাৰতা বিভাজনত। মনত ৰাখিবা দেই। এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ গৈছোঁ। পৰৱৰ্তী প্ৰশ্ন হৈছে যে বহুলক কি, বহুলক কাক বোলে, বহুলক বুলিলে কি বুজা? চ' বহুলক হৈছে যিটো সংখ্যা আটাইতকৈ বেছি ব্যৱহাৰ হয়, অধিক ৰিপিট হয়। তোমালোকে পাইছাই যে 5, 6, 7, 7, 7, 9 কোনটো ৰিপিট হৈছে? 7টো বহুতবাৰ ৰিপিট হৈছে, গতিকে 7টো হ'ব বহুলক। এইটো ক্লাছ 10তে পাইছিলা তোমালোকৰ। কিন্তু এতিয়া বহুলক ওলোৱা ফৰ্মুলা বেলেগ এটা। যে চোৱা, ফাৰ্ষ্ট বহুলক কি, বহুলক কাক বোলে, যে প্ৰদত্ত ৰাশিসমূহৰ ভিতৰত মানে সকলোতকৈ বেছি বা অধিক ব্যৱহাৰ হোৱা, ঠিক আছে, বা পুনৰাবৃত্ত হোৱা ৰাশিটোকে বহুলক বুলি কোৱা হয়। এইটো গম পাওঁ আমি। কিন্তু ওলাব কেনেকৈ লাগে? চোৱা, বহুলক ওলাব দিলে প্ৰথমতে তোমালোকক দুটা বস্তু দিয়া থাকিব, একদম মনোযোগেৰে শুনিবা, দুটা বস্তু দিয়া থাকিব, ঠিক আছে। প্ৰথমতে এটা দিয়া থাকিব তোমালোকক, ঠিক আছে, তোমালোকক এম দিয়া থাকিব, ঠিক আছে, মিন দিয়া থাকিব, মিন অৰ্থাৎ মাধ্য, মাধ্য দিয়া থাকিব, মিন দিয়া থাকিব মানে এম, এম দিয়া থাকিব 35, আৰু তাৰ লগতে মধ্যমা দিয়া থাকিব, মিডিয়ান, ঠিক আছে, মাধ্য আৰু মধ্যমা দিয়া থাকিব। মাধ্য হ'ল মিন এম, ঠিক আছে, 35, আৰু মিডিয়ান মধ্যমা হ'ল তোমাৰ 43। এই দুটা দিয়াই থাকিব, পৰীক্ষাত মান সলাই দিব কিন্তু দিয়া থাকিব দুটা, জাষ্ট বহুলক ওলাব দিব। গতিকে বহুলক ওলোৱা ফৰ্মুলা কি জানা? বহুলক ওলোৱা ফৰ্মুলা হ'ল, বহুলকক মুড বুলি কোৱা হয়, মিন মিডিয়ান মুড। মিন হ'ল তোমাৰ মাধ্য, ঠিক আছে, আৰু তোমাৰ মিডিয়ান হ'ল তোমাৰ মধ্যমা, আৰু বহুলক হ'ল মুড, মনত ৰাখিবা, এম অ' ডি ই মুড। গতিকে বহুলক ওলোৱা ফৰ্মুলা হৈছে বহুলক ইজিকুৱেল টু 3MDN-2M, মানে 3 মধ্যমা, এম ডি এন 3 মধ্যমা মাইনাছ 2 মিন, ঠিক আছে, 2 মিন মানে 2 মাধ্য, গড় মনত ৰাখিবা, 2 মাধ্য, 2 মিন। একদম চিম্পল ফৰ্মুলাত ল'বা যে বহুলক ইজিকুৱেল টু 3MDN-2M, এইটো ফৰ্মুলা হয়। গতিকে গতিকে ইনটু কৰি যাবা, এম ডি এন কিমান দিয়া আছে, এম ডি এন তোমাৰ দিয়া আছে 43। চোৱা প্ৰশ্ন চোৱা, ঠিক আছে, থ্ৰীৰ লগত ইনটু থ্ৰীটো ফৰ্মুলাত আছে 3MDN-2M, বহুলক ওলোৱা ফৰ্মুলা, ঠিক আছে, 2 মিন। এতিয়া আমাৰ ফৰ্মুলা মতে 3×43 হ'ব, ঠিক আছে, 3×43, 3 দিয়া আছে, 3টো ফৰ্মুলাত আছে, আৰু এম ডি এনটো দিয়া আছে 43, তো 3×43 মাইনাছ, ফৰ্মুলা মতে মাইনাছটো আছে, আৰু 2 ফৰ্মুলা মতে আছে, আৰু মিন কিমান দিয়া আছে 35, তো 35 দুটা ইনটু হ'ব, গতিকে তলত হ'ব 129, মাইনাছ হ'ব 70, 2×35 70, আৰু 3×43 129, এনচাৰ হ'ব তোমাৰ 129ৰ পৰা 70 মাইনাছ কৰা 59 হ'ব তোমালোকৰ এনচাৰ, ঠিক আছে। গতিকে ধুনীয়াকৈ ৰিপিট কৰি 3-4বাৰকৈ তোমালোকে শুনি ল'বা, ধুনীয়াকৈ বুজি পাবা, অ'কে। চ' এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ। পৰৱৰ্তী প্ৰশ্ন হৈছে এটা পৰীক্ষাত, এইটো হ'ল মানে আমাৰ মধ্যমা নিৰ্ণয় কৰিব লাগে, ঠিক আছে, মধ্যমা কেনেকৈ নিৰ্ণয় কৰিব লাগে, একদম ইজি হয়, একদম ধুনীয়াকৈ শুনি যোৱা, মনোযোগেৰে শুনা। যে চোৱা, এটা পৰীক্ষাত অৱতীৰ্ণ হোৱা 15জন শিক্ষাৰ্থীযুক্ত এটা শ্ৰেণীৰ 5জন অনুতীৰ্ণ হৈছিল। মনত ৰাখিবা, মানে 15টা ষ্টুডেণ্ট আছিলে, 15টা ষ্টুডেণ্টৰ ভিতৰত 5টা মানে এবচেণ্ট আছিলে বা অনুতীৰ্ণ আছিলে। উত্তীৰ্ণ শিক্ষাৰ্থীসকলৰ নম্বৰসমূহ এনেধৰণৰ আছিলে, 40, ঠিক আছে, তাৰপিছত তোমাৰ 58 আছিলে, 48 আছিলে। গতিকে তোমালোকৰ এইবোৰ নম্বৰ দিয়া থাকিব, 10টা দিয়া থাকক বা যেইটা দিয়া থাকক, নম্বৰবোৰ তোমালোকক দিয়া থাকিব, ইয়াৰে মধ্যমা নিৰ্ণয় কৰিব দিব। একদম চিম্পলভাৱে ল'বা, তোমালোকক যিমান নম্বৰ দিয়া থাকে প্ৰথমতে ক্ৰম অনুযায়ী সিহঁতক সজাই ল'বা। ক্ৰম অনুযায়ী মানে সৰুৰ পৰা ডাঙৰলৈ সজাই যাবা, বাট ইয়াত এটা টুইষ্ট আছে, একদম ধ্যান দি শুনা। নম্বৰকেইটা দিয়া আছে, নম্বৰ তোমালোকক 10টাহে দিয়া আছে, তাৰ আগতে 5টা আছে, মুঠ নম্বৰ 15জন শিক্ষাৰ্থী, 15জন শিক্ষাৰ্থীৰ ভিতৰত 5জনো আছে, সেই 5জনকো ধৰিব লাগিব। অৰ্থাৎ 5টা 0 পাইছে, বাট 5টা 0 পাইছে বুলি ক'ব নালাগে, জাষ্ট লিখি দিবা আগতে, ক্ৰম অনুযায়ী নম্বৰসমূহ সজালে 5জন অনুতীৰ্ণ শিক্ষাৰ্থীৰ কথা লিখি দিবা, যে 5জন অনুতীৰ্ণ শিক্ষাৰ্থী, আৰু যদি বেছি ভালকৈ বুজিব লাগে থাকে 5টা 0 দি দিবা, 5টা 0 দি কেনে, বা 5জন অনুতীৰ্ণ হোৱা শিক্ষাৰ্থী দি কেনে, বাকী যিমান নাম্বাৰ 10টা আছে, সেই 10টা নাম্বাৰ মানে প্ৰশ্নত যিদৰে দিয়া আছে সেনেকৈ নহয়, প্ৰশ্নত উল্টা পুল্টাকৈ দিয়া আছে, মানে চিৰিয়েলি দিয়া নাই, তোমালোকে এনচাৰত ক্ৰম অনুযায়ী সজাই আছা, ঠিক আছে, লিখাই আছে উত্তৰত ক্ৰম অনুযায়ী। গতিকে সৰুৰ পৰা ডাঙৰলৈ সজাবা, সৰুৰ পৰা ডাঙৰলৈ সজালে প্ৰথমতে 40টো পাবা, তাৰপিছত 44টো পাবা, ঠিক আছে, তাৰপিছত 48টো পাবা, 55 পাবা, সেনেকৈ ক্ৰম অনুযায়ী সজাবা। গতিকে তোমাৰ
ক্ৰম অনুযায়ী একদম চিৰিয়েলি সজাই যাব, 15টা হৈ যাব। প্ৰথমতে হ'ব 5টা জিৰ' বা 5জন অনুতীৰ্ণ শিক্ষাৰ্থী, তাৰপিছত বাকী 10টা একদম মানে চিৰিয়েলি ক্ৰম অনুযায়ী সৰুৰ পৰা ডাঙৰলৈ সজাবা, হৈ গ'ল 15টা। তাৰপিছত মধ্যমা ওলোৱা ফৰ্মুলা হ'ল মধ্যমা ইজ ইকুৱেল টু এন প্লাছ 1/2। গতিকে এন কিমান আছে, এন আমাৰ আছে কিমান দি আছে, এন মানে কিমান সংখ্যা কিমান দি আছে, নম্বৰ 15, ঠিক আছে। 15জন শিক্ষাৰ্থী তাৰ লগত প্লাছ 1 কৰা 16, 16/2 কিমান হ'ব 8। এতিয়া চোৱা 8 কিমান নাম্বাৰত পৰিছে, 8 টম কিমান নাম্বাৰত পৰিছে, 48। কেনেকৈ 48ত পৰিলে, ঠিক আছে, 48ত কেনেকৈ পৰিলে চোৱা, ফাৰ্ষ্টত একদম ক্ৰম অনুযায়ী যে নম্বৰবোৰ সজাইছে সৰুৰ পৰা ডাঙৰ হ'লে, 5টা জিৰ' অৰ্থাৎ 5জন অনুতীৰ্ণ হোৱা শিক্ষাৰ্থীৰ কথা ধৰিব লাগিব, 5জন অনুতীৰ্ণ হোৱা শিক্ষাৰ্থী অৰ্থাৎ 5টা জিৰ'। তাৰপিছত 5জন গুচি গ'ল। তাৰপিছত 6 নম্বৰত কোনটো আছে, 6 নম্বৰত আছে 40, 7 নম্বৰত আছে 44, তাৰপিছত 8 নম্বৰত আছে 48। গতিকে 8টো হ'ব 48, গম পাইছা, 5জন অনুতীৰ্ণ হোৱা শিক্ষাৰ্থীৰ কথা ধৰিব লাগিব। গতিকে অৰ্থাৎ অনুতীৰ্ণ ৰাশিৰ লগত 8টম ৰাশি হ'ব 48, গতিকে মধ্যমা 48, বুজি পাইছা? গতিকে ধুনীয়াকৈ ৰিপিট কৰি 3-4 বাৰকৈ শুনি ল'বা, ধুনীয়াকৈ বুজি পাবা, অ'কে। আৰু ইয়াৰ পিছত এটা লং কুৱেশ্যন, ইম্পৰ্টেণ্ট প্ৰশ্ন আছে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰেক্টিকেল টাইপ প্ৰশ্ন, মেথছৰ থিয়ৰি টাইপ প্ৰশ্ন, যোনটো একদম দৰকাৰী প্ৰশ্ন, যে বাৰম্বাৰটা কি, বাৰম্বাৰটা তালিকাৰ মানে বিভিন্ন অংশসমূহ লিখা, মনত ৰাখিবা। এইটো তোমালোকৰ 6 মাৰ্কৰ প্ৰেক্টিকেল থিয়ৰি টাইপ প্ৰশ্ন হ'ব মেথছৰ, যে অবিন্যস্ত সংখ্যাবোৰক শৃংখলাগতভাৱে সজোৱাটোকে বাৰম্বাৰটা বিভাজন বুলি কোৱা হয়, একোটা নিৰ্দিষ্ট বাৰম্বাৰটা বিভাজনৰ বাবে সকলো শ্ৰেণীৰ, ঠিক আছে, মনত ৰাখিবা, সকলো শ্ৰেণীৰ ব্যৱধান সমান হোৱা উচিত, মনত ৰাখিবা, এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় দেই। আৰু ইয়াৰ অংশসমূহ আহিব, তথ্য সংগ্ৰহ কৰা মানে কিদৰে কৰিব লাগে, মানে নিয়মবোৰ কি, ইয়াৰ অংশসমূহ কি, বাৰম্বাৰতা তালিকাৰ অংশসমূহ কি, ইয়াৰ অংশসমূহ হৈছে তথ্য সংগ্ৰহ কৰা, প্ৰসাৰ নিৰ্ণয় কৰা, শ্ৰেণীৰ ব্যৱধান কৰা, তাৰপিছত চকবিন্যাস কৰা, চকবিন্যাসক বাৰম্বাৰতালৈ ৰূপান্তৰণ কৰা। এইটো 6 মাৰ্কৰ কুৱেশ্যন, 2017 আহি গৈছে। আৰু তোমালোকে এই মধ্যমাটো, ঠিক আছে, এই মানে মধ্যমাটো কিদৰে ওলাব লাগে ধুনীয়াকৈ ৰিপিট কৰি শুনি ল'বা, আৰু বহুলোকটো কিদৰে মই বুজাই দিছোঁ ধুনীয়াকৈ, তোমালোকে ধুনীয়াকৈ শুনি ল'বা, 2-3 বাৰকৈ বুজি পাবা, ঠিক আছে। গতিকে তোমালোকে ধুনীয়াকৈ ভিডিঅ'টো চাই খাই এনচাৰবোৰ লিখি ল'বা, আৰু ভিডিঅ'টো চোৱাৰ কাৰণে তোমালোকক যথেষ্ট ধন্যবাদ, চিন্তা নকৰিবা, তোমালোকে কমেণ্ট কৰা মতে মই ভিডিঅ'বোৰ লৈ আহি থাকিম। গতিকে ভিডিঅ'টো আমি আজি ইয়াতে সামৰিছোঁ, তোমালোকে লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি থৈ দিবা যাতে পৰৱৰ্তী ভিডিঅ'বোৰ তোমালোকে পাই থাকিব পাৰা, ঠিক আছে। আৰু সকলোকে শ্বেয়াৰ কৰি দিবা দেই, তোমালোকে যিমান পাৰা সকলোকে শ্বেয়াৰ কৰি দিবা, ষ্টুডেণ্টক সকলোকে মোৰ অনুৰোধ থাকিল, তোমালোকলৈ সকলোকে শ্বেয়াৰ কৰি দিবা, তোমালোকে কৰা কমেণ্ট অনুসৰি মই ভিডিঅ'বোৰ লৈ আহি থাকিম। গতিকে এতিয়া আমি সামৰিছোঁ, তোমালোকে লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থৈ দিবা আৰু সকলোকে শ্বেয়াৰ কৰি দিবা, ঠিক আছে। গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে যথেষ্ট